morning guys, as Monday, so daily roosting video de rahi hu, as roosting video dega nahi, so as vlog video matlab ghar ka thoda mora sis dikhayega, aisa to koi bada sis nahi hai, thoda mora kya hai wohi dikhayega, so mummy dekha tha hi rehta hai, ye mera ghar hai, ya main rukta hu, ye sab dete rehta hai, so main bhi socha hai ghar ka thoda mora सिस दिखाएगा आप लोग वीडियो एंड तक देखो कल से अच्छा व्लॉग देखने के लिए मिलेगा आज तो ऐसा ही वीडियो देख लो क्योंकि आज मंडे का दिन में कोई खराब वीडियो देने का दिन नहीं है सो ए मुन्ना सच में उतरेगा नहीं क्या उतर है मैं दाली बना दिया आज मैं खाना खाएगा नहीं मेरा हस्बैंड के लिए दाल और निरामिष और बैगन भाजी बनाया और कुछ भी नहीं सो मंडे ना पूजा के लिए कुछ भी नहीं खाता এইটো চাওক গাইজ এটা সোণৰ খাৰু আৰু লকেট এটা চেন এটা হাজবেণ্ডে বনাই দিছে চ' বিয়াৰ কাৰণে চ' বৰ্তমান মোৰ বিয়াটো হোৱা নাই দুমাহ পা দুমাহ তিনিমাহ পাছত হ'ব তেতিয়া আপোনালোকক নিশ্চয় ভিডিঅ' শ্বেয়াৰ কৰিম চ' গাইজ সকলোৱে গম পাইছে বিয়া হ'ল বুলিয়া একেলগে আছোঁ মন্দিৰত জাষ্ট এন্দুৰটো দি থৈছে আৰু একো নিয়ম কৰা নাই আৰু বিয়াৰ কাৰণে এইটো মানে চেনকেইটা বনাই দিছে চ' কেনে পালে ক'ব আৰু তেনেকুৱাতো একো বৰ্তমান আৰু দিয়া নাই অকল এইটো চ' কেনে পালে ক'ব হা কি মানে আছিলে এতিয়া দেখালোঁ চ' তেনেকুৱাতো নাই এতিয়া বনাই দিছিলে মোৰ মানুহটো চ' বিয়াৰ কাৰণে অলপ ৰেডি কৰিছোঁ বস্তু আনি তো অকলে গম পাইছে মোৰ বিয়া হ'ল বুলি চ' বিয়াটো হৈছে কিন্তু লাভ মেৰিজ আছিলে চ' মন্দিৰত আমি দুজনে মাত্ৰ কৰিছোঁ কিন্তু এতিয়ালৈকে গাঁৱৰ ৰাইজক মাতি মা দেউতাৰ ওচৰত তেনেকৈ পণ্ডিত চণ্ডিত লৈ বিয়াটো ৰিচেপশ্যন দিয়া নাই চ' দুমাহৰ পাছত হ'ব মই আপোনালোকক বিয়াৰ ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিম তো কি কি বস্তু ৰেডি হৈছে মানে বেছি ৰেডি কৰা নাই এতিয়ালৈকে জাষ্ট লকেটটো আৰু কাৰো এইকেইটা অলপ বনাই দিছে চ' আৰু পাছলৈ কি কি বনাই দিব চাম তাকো আপোনালোকক দেখাম আৰু বিয়াৰ দিনা বিয়াৰ ভিডিঅ'টো মই নিজে অলপ বনাম চ' আপোনালোকক দেখাম আৰু গাইজ মই ক'ত ভিডিঅ' বনাই আপোনালোকক অলপ দেখাম চ' কেতিয়াবা ইয়াত মই ভিডিঅ' বনাওঁ চ' ইয়াত কিন্তু কথা ইয়াত ভিডিঅ' বনালে ন ঘৰৰ ওপৰৰ পৰা বহুত আৱাজ আহে মানে ঘৰ মানে ঠং ঠংকৈ মানে ভালকৈ চুনাই নিদিলে এতিয়া কবি ইয়ামে বনা চাওঁ মানে বেছি আৱাজ দম দম মানে ঘৰটো পূৰা মানে পকাৰ আৱাজটো আহে তাৰ কাৰণে মই এইটো কিচেন ৰুম ন এইটো কিচেন ৰুমত মই ভাত চব্জি বনাই বনাই ইয়াত ভাত চব্জি বনাওঁ ন এইটো ওপৰত ৰাখ ইয়াত মোবাইলটো ইয়াত ৰাখোঁ হা ইয়াত ইয়াত মোবাইলটো ৰাখোঁ মোৰ ষ্টেণ্ড নাই ষ্টেণ্ড নাই মেৰা পাছ ইয়ামে মোবাইল ৰাখোঁ চ' আৰু এইটো চাওঁ এইটো মিচিঙৰ মানে মই মোৰ ঘৰত মানে অলপ দুখীয়া ঘৰৰ ছোৱালী মই একো আনা নাই ঘৰৰ পৰা চ' মিচিঙৰ কাপোৰ আনিছিলোঁ বহুত হা তাৰপিছতে এইটো এটা মাফলাৰ লগাই থৈছোঁ ইয়াতে চ' ইয়াত মোবাইলটো ইয়াত থৈ দিওঁ তাৰপিছত ইয়াতে ভাত চব্জি বনাই বনাই মানে কথাবোৰ কৈ থাকোঁ ৰোষ্টিং ভিডিঅ' বনালে ৰোষ্টিং ভিডিঅ' ভিন্ন বনাই গাটো ইয়াত আছে বানাটাও আৰু ইয়াত ফটো এটা লগাই থৈছোঁ এই বাপৰ লগত লগাই থৈছোঁ পৰিয়ে গ'ল একো নাই বাৰু এইটো মোৰ আগৰ ফটো এইটোৱে আৰু আৰু যিদিনা বিয়া হোৱাৰ পাছত মোৰ ৰুমটো দেখাম এতিয়া নেদেখাওঁ যিহেতু এতিয়া ভালকৈ সজোৱা নাই চ' সেইকাৰণে নেদেখাওঁ বেলেগ দিনা দেখাম ভালকৈ দুচৰা দিন মে মেৰাজৰ ৰুম কাছে দেখাই গা আবি নে হে মানে বা ভালকৈ সজোৱা চজোৱা নাই যিদিনা বিয়া হ'ব এতিয়া মানে বিয়া হোৱাৰ পাছত একেলগে মানে ধুনীয়াকৈ সজাব মানে এতিয়া ইমানটো কৰা নাই গেছ বাই বাই মেৰা ভিডিঅ' ইতিনা ইচ্ছা আছে লাগে লাইক কৰো শ্বেয়াৰ কৰো और कल से रोस्टिंग वीडियो धमाका का देखने के लिए मिलेगा या मैं मोबाइल रखता हूँ या मैं वीडियो बनाता हूँ देखता ही रहता है ना आप लोग बाय बाय।